আকর্ষণীয় আচৰিত এবাৰ চানা বাদাম নহয় আকর্ষণৰ কেন্দ্ৰবিন্দু এখন ৰেস্তোৰাঁ গুৱাহাটী ৰেল ষ্টেচনত ৰেলৰ তলত এবাৰ ৰেস্তোৰাঁ চানা বাদাম নহয় এবাৰ ৰেলৰ তলৰ ভিতৰতে পাব বিভিন্ন দেশৰ বিভিন্ন সুস্বাদু খাদ্য উইংছ অফ হাজৰিকাৰ পিছত এবাৰ গুৱাহাটীত ৰেলৰ দবাৰ ৰেস্তোৰাঁ চানা বাদাম নহয় এবাৰ ৰেলৰ দবাৰ ভিতৰতে পাব বিভিন্ন দেশৰ খাদ্য সামগ্ৰী গুৱাহাটীৰ ৰেলৰ দবাৰ ভিতৰতে খুলিলে বিলাসীৰ ৰেস্তোৰাঁ গুৱাহাটী ৰেলৱে ষ্টেচনত আছে এই গোল্ডেন কেফে ফেষ্ট নামৰ বিলাসী ৰেস্তোৰাঁ উল্লেখযোগ্য যে 2023 বৰ্ষৰ ডিচেম্বৰ মাহত NF ৰেলৱেৰ সহযোগত আৰম্ভ কৰিছে এই ৰেস্তোৰাঁখন কম দামত সুস্বাদু আহাৰৰ লগতে স্বাস্থ্যসন্মত আহাৰৰ ব্যৱস্থা আছে ৰেস্তোৰাঁখনত ইতিমধ্যে ৰেস্তোৰাঁখনলৈ বিভিন্ন লোক আগমন ঘটা পৰিলক্ষিত হৈছে চেলফিকে আদি কৰি বিভিন্ন ধৰণৰ ভিডিঅ' এতিয়া সামাজিক মাধ্যমত তোলপাৰ লগাইছে নিউজ ডেস্ক ৰিপৰ্ট, TNL News.